नमस्कार और सकुके मोर यूट्यूब चेनेल पूजा शैल पुनर्बार स्वागत और आज भिडिओ दूँ से बहुते क्या जीत मैं साइंस कईटमान क्वेश्चन डिस्कस करूँ तो तार मजते मैं एट इम्पर्टेन्ट टपिक दूँ देखी से अपना कोठारी कमिशन यू मोस्ट इम्पर्टेन्ट है बी एडर एंट्रेसर कारण जिकोधरण टीचिंग लाइन अपना पेसत हम जो टेट दिए कभी टेट दीलिए चाय आसे कड कर मोस्ट इम्पर्टेन्ट है सकोरे बे हम यू तो हेकार भाविल मैं इम्पर्टेन्ट इम्पर्टेन्ट टपिक मैं बस्तुखि उलिया दूँ कोठारी कमिशनर आपलोल चाय तो जिको तैनवा क्या क्वेश्चन कोठारी कमिशन पर एट एनका क्वेश्चन है पेपर खन देख तो जेनकाय देखे तो इार भर देख जो देखे सीटकार मैं डिस्कास कर दूँ भाविल तो भिडिओ तो स्टार्ट करूँ आज आलोचना करम पासे कोठारी कमिशन एन कमिशन है एन और कोठारी कमिशनक नेशनल एडुकेशन कमिशन नामेरे जाना जाए कोठारी कमिशन बा नेशनल एडुकेशन कमिशन एन ई सी नामेरे जाना जाए जी 1964 to 66 आसिले इतना मैं इनके उलिया उलिया दूँ बस्तुकटा अपना चाय जा फर्स्ट तो आज द कमिशन वाज एपॉइंटेड बाय द गवर्नमेंट ऑफ इंडिया ऑन 14 July 1964 ये कमिशन एपॉइंट करिसिले भारत सरकार 14 July 1964 फर्स्ट इतना चेयरमैन यू मोस्ट इम्पर्टेन्ट है 14 July 1964 एपॉइंट करें ठीक है तार पास इतना नेक्स्ट तो चेयरमैन ऑफ कोठारी कमिशन चेयरमैन जन कौन सुधि पारे मोस्ट इम्पर्टेन्ट है चेयरमैन ऑफ कोठारी कमिशन इट वाज प्रोफेसर डी एस कोठारी और प्रोफेसर डी एस कोठारी नामेरे एक कमिशन नाम कोठारी कमिशन आसिले अपना जिको और टाइटल कोठारी थका बहुत नाम दी पारे कि कोठारी टाइटल देखी कोठारी जो जी मानने जीजर नाम टाइटल कोठारी थको ताते टिक दिम नाभव डी एस कोठारी बुलिये मन रखी कारण कोठारी टाइटल बेलेग बेलेग नामो दिए नेक्स्ट स्टार्टेड वर्क ऑन 2 October 1964 इतना मैं फर्स्ट एक कल अपने मन दी शुनब एक मोस्ट इम्पर्टेन्ट है यार भर पर क्वेश्चन आए मैं जीकटा कब लो आम जानव लगे कोठारी कमिशन जीत गम पालों 1964 14 July एन गवर्नमेंट ऑफ इंडिया एपॉइंट करें कि जानव लगे कोठारी कमिशन आनिले क्यों एतिया साउ 1964 विभिन्न धरण कमिशन आसिले माने कमिशन आसिले किंतु 1964 ऊसरे ऊसरे माने भारत स्वाधीनता लाभ कर बेसि बसर हुआ नासिले 47 स्वाधीनता लाभ करिसे देन तार पिसत माने कि हल शिक्षा व्यवस्था तो हिल डिल हो गल माने भारत जी शिक्षा व्यवस्था आसिले जी माने एडुकेशन सिस्टम आसिले हेतु अकनमान खेली मेली हो गइसिले बुझी पाइसे कारण स्वाधीनता संग्राम कथा आसिले विभिन्न धरणर समस्या कारण सिस्टम तो अकनमान खेली मेली हो गइसिले किंतु आमार भारत उन्नत केतिया हबो जेतिया आमार लरा छालीखिनि शिक्षित हबो तेतियाहे भारत उन्नत हबो मेन आमार स्टूडेंट मेन आमार एडुकेशन सिस्टम तो ऊपर बेस करिये एखन कान्ट्री माने कान्ट्री जे एखन डेवलप हबो केतिया जेतिया माने तार एडुकेशन सिस्टम तो भाल हबो हेतु तो आमी सकलो जानु तेतियाव मानुहे हे कथाखिनि भाबि पेलाय माने कोठारी कमिशन आगते एखन मोडलियर कमिशन बुली एखन कमिशन आसिले हेखनो आपनका क्वेश्चन आहे बारु मैं आको डिस्कस कर दिम हेखन एटा जस्ट कइसु जे कोठारी कमिशनर आगत मोडलियर कमिशन आसिले आरो मोडलियर कमिशने कि कइसिले केवल मात्र हायर सेकेंडरी कारण माने किसान रिकमेंडेशन दिले तार पिसत मुदालियार आहिले तेनेके राधाकृष्णन कमिशन आहिले हे राधाकृष्णन कमिशने कि कोइले जिबलाक माने यूनिवर्सिटी आसे हे यूनिवर्सिटी बिलाकर रिकमेंडेशनर यूनिवर्सिटी रिकमेंडेशन ऊपर रिकमेंडेशन दिसिले माने तार पिसत हेबाबे एनुका एखन कमिशन नासिले इंडियात जिखन कमिशने प्राइमरी
টু ইউনিভাৰ্চিটিলৈকে মানে গোটেই অল অভাৰ মানে গোটেই এডুকেশ্যন চিষ্টেমটোক ওপৰত ৰিকমেণ্ডেশ্যন দিব বা দিছে এনেকুৱা ধৰণৰ কোনো ধৰণৰ কমিশ্যন নাছিলে। সেইকাৰণে এই যিখন কোঠাৰী কমিশ্যন আনিছিলে ভাৰত চৰকাৰে সেইখন মানে এনেকুৱা এখন কমিশ্যন যিখনে মানে বিভিন্ন ধৰণৰ অকল এটা পাৰ্স্পেক্টিভৰ পৰা বস্তুটো নাচাই পেলাই মানে সমগ্ৰ দিশৰ পৰা অলৰাউণ্ডৰ পৰা বস্তুটো চাই এডুকেশ্যন চিষ্টেমটো কেনেকৈ ডেভেলপ কৰিব পৰা হ'ব, ক'ৰ পৰা আৰম্ভ কৰিব, কেনেকৈ তাক লৈ যাব, কেনেকৈ শেষ কৰিব, গোটেইখিনি ওপৰত কিন্তু মানে এই কোঠাৰী কমিশ্যনে ৰিকমেণ্ডেশ্যন দিছিলে। আৰু সেইবাবে কোঠাৰী কমিশ্যনখন 14 জুলাই 1964 এপইণ্ট কৰা হৈছিলে। এতিয়া ভাবিছোঁ বুজি পাইছে মানে আমি কি বুজি পালোঁ যে আগতে প্ৰাইমেৰীৰ পৰা ইউনিভাৰ্চিটিলৈকে গোটেই এডুকেশ্যন চিষ্টেমটোৰ ওপৰত গুৰুত্ব দিয়া হোৱা নাছিলে আন যিবিলাক মুদলীয়া কমিশ্যন বা ৰাধাকৃষ্ণন কমিশ্যনে, কিন্তু কোঠাৰী কমিশ্যনখনে হৈছে একমাত্ৰ কমিশ্যন যিখনে প্ৰাইমেৰী হায়াৰ দেন ইউনিভাৰ্চিটিলৈকে গোটেই এডুকেশ্যন চিষ্টেমটো মানে চেঞ্জ কৰিব বিচাৰিছিলে, সাল সলনি কৰিব বিচাৰিছিলে, ডেভেলপ কৰিব বিচাৰিছিলে। সেইকাৰণে কোঠাৰী কমিশ্যনখন সবচে বেছি ইম্পৰ্টেণ্ট, সবচে বেছি কোঠাৰী কমিশ্যনক গুৰুত্ব দিয়া হয়। এইকেইটা কথা মনত ৰাখিব, মই কোৱা কথাকেইটাতে বহুত কোৱেশ্যন সোমাই থাকিব পাৰে। দেন আহিছোঁ ষ্টাৰ্টেড ৱৰ্ক কেতিয়াৰ পৰা ৱৰ্ক কৰিছিলে, 1964 ছেকেণ্ড অক্টোবৰৰ পৰা 14 জুলাই 1964 এখন এপইণ্ট কৰিছিলে আৰু জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ তিনিমাহৰ পাছত এইখন কাম কৰা ষ্টাৰ্ট কৰিছিলে। এতিয়া আহিছোঁ ইট কনচিষ্ট অফ টোটেল 17 members, it consists of total 17 members, মানে গম পাইছে এইখন কনচিষ্ট কিহা হয়, কেনেকৈ গঠন হৈছিলে, 17 মেম্বাৰ লগ হৈ পেলাই নি এই কোঠাৰী কমিশ্যনখন গঠন হৈছিলে, এইটো মষ্ট ইম্পৰ্টেণ্ট হয়। দেন নেক্সটটো হৈছে এমং দ্য মেম্বাৰ্ছ অফ দ্য কমিশ্যন 5 এডুকেশ্যনিষ্ট ৱেৰ ফ্ৰম ইংলেণ্ড, আমেৰিকা, ফ্ৰান্স, জাপান এণ্ড ৰাছিয়া। মানে কি যে 17 মেম্বাৰ লগ লাগি 17 মেম্বাৰ লগ লাগি কোঠাৰী কমিশ্যনখন কনচিষ্ট হৈছিলে, গঠন হৈছিলে, আৰু সেই 17 মেম্বাৰৰ ভিতৰৰে 5 বিদেশৰ আছিলে। কোনকেইখনৰ আছিলে, ইংলেণ্ড, আমেৰিকা, ফ্ৰান্স, জাপান, ৰাছিয়া। আপোনালোকক এনেকৈ কোৱেশ্যনটো আহিব পাৰে যে কোঠাৰী কমিশ্যনত যিকেইখন মানে মানে ফৰেইন কাণ্ট্ৰি আছিলে তাৰ মানে কোনখন ফৰেইন কাণ্ট্ৰি মানে ইয়াত সংলগ্ন হৈ আছিলে, কোনখন ফৰেইন কাণ্ট্ৰি সোমাই আছিলে 17 মেম্বাৰৰ ভিতৰত, তেনেকৈ দি এই অপশ্যনত যিকোনো কিবাকিবি দি দিব পাৰে। তেতিয়া আপোনালোকে এইকেইটা যদি অপশ্যনত দেখে এইকেইটা টিক দিব লাগিব। সেইকাৰণে মই এইকেইটা কৈ দিছোঁ, মুঠতে 5 আহিছে, চৰি, 5 এডুকেশ্যনিষ্টে ইয়াত অংশগ্ৰহণ কৰিছিলে, 5 কাণ্ট্ৰিৰ। নেক্সট আহিছোঁ ছেটআপ, মই ছেটআপ বুলিয়ে লিখিছোঁ, 12 টাস্ক ফৰ্চেছ, 7 ৱৰ্কিং গ্ৰুপছ ফৰ ষ্টাডিং দ্য ভেৰিয়াছ প্ৰব্লেমছ অফ এডুকেশ্যন ইন দ্য কাণ্ট্ৰি। এতিয়া মানে কি, মইতো আগতে কৈছোঁ যে কোঠাৰী যিখন কমিশ্যন আছিলে কোঠাৰী কমিশ্যনে মানে কি কৰিছিলে, এডুকেশ্যন চিষ্টেমটো বা আমাৰ যিবিলাক প্ৰব্লেমছ আছে সেইবিলাক মানে এটা পাৰ্স্পেক্টিভৰ পৰা চোৱা নাছিলে, বিভিন্ন দিশৰ পৰা চাইছিলে, অলৰাউণ্ড সব ফালৰ পৰা চাই লৈছিলে। তাৰ বাবে কি কৈছিলে, বহুত ৰিচাৰ্চ কৰি লৈছিলে, তাৰ বাবে 12 টাস্ক ফৰ্চ বুজিছেনে, তাৰপিছত 7 ৱৰ্কিং গ্ৰুপ তৈয়াৰ কৰিছিলে যিয়ে মানে আমাৰ যিটো এডুকেশ্যন চিষ্টেম সেই চিষ্টেমটোত বিভিন্ন ধৰণৰ সমস্যা আছে, এতিয়াও আছে, আগতো আছিলে, এইবিলাক সমস্যা মানে কি হ'ল তেওঁলোকে ষ্টাডি কৰিছিলে, প্ৰব্লেমছবিলাক উলিয়াইছিলে, ফাইণ্ড আউট কৰিছিলে। তাৰ মানে আগে আমি যিকোনো এটা কাম কৰোঁতে আমি কি ফাৰ্ষ্টে সমস্যাবিলাকটো চাই ল'ব লাগিব, তাৰপিছতহে আমি সমাধান উলিয়াব পাৰিম। সেই কথাটোৰ ওপৰত গুৰুত্ব দি কোঠাৰী কমিশ্যনে কি কৰিছিলে, ফাৰ্ষ্টে যিবিলাক প্ৰব্লেমছ আছে এইখিনি ফাইণ্ড আউট কৰিছিলে, এণ্ড দেন তেওঁলোকৰ যিবিলাক মানে সেইবিলাক নাইকিয়া কৰিবৰ কাৰণে কিবাকিবি মেজাৰ মানে ল'ম বুলি ভাবিছিলে। হ'লনে, নেক্সট আহিছোঁ the commission spent 100 days in visiting universities, college and schools and held discussion with teacher, educationist, administrators and students.
মানে কি কৈছে কোঠারি কমিশনখন হেকানে সবচে বেশি বেস্ট কমিশন বলে কোয়া হয় কারণ কোঠারি কমিশনে কি করেছিলে বস্তুটো মানে তেওলোকৰ যেটো মিশন লৈছিলে হে মিশনটো লৈ আগবহার আগত তেওলোকে ফার্স্টে মিশনটোৰ যেটো মেইন ফোকাস তেওলোকৰ কি আছিলে স্টুডেন্ট খিনি আছিলে এডুকেশন আছিলে তেওলোকৰ ন বা এডুকেশন সিস্টেমৰ যেবিলাক প্রবলেমস হেবিলাক তেওলোকৰ মেইন মানে হেবিলাক নাইকিয়া কৰাটো মেইন মোটিভ আছিলে সেইটো কারণে তেওলোকে সেইখিনি কেনেকে গম পাব কেনেকে নাইকিয়া কৰিব ফার্স্টে সেইখিনি কথা জানিব লাগিব যিখিনি মানুহ সেই সমস্যাখিনি লগত মানে যুঁজি আছে কোন যুঁজি আছে এডুকেশনৰ লগত জড়িত যেনেকে টিচার থাকিব পাৰে হয় নাই টিচার থাকিব পাৰে এডুকেশনিষ্ট এডমিনিষ্ট্রেটর স্টুডেন্টস এইখিনিহে টিচিং লাইন মানে শিক্ষা ব্যবস্থাৰ লগত জড়িত ন এই এই কেইজন এনেকুৱা মানুহখিনি তো সেইকাৰণে তেওঁলোকে কি কৰিছিলে 100 days মনত ৰাখিব তেওঁলোকে 100 days কি কৈছিলে ইউনিভাৰ্চিটিলৈ গৈছিলে কলেজলৈ গৈছিলে স্কুললৈ গৈছিলে তাৰপিছত টিচাৰ এডুকেশ্যনিষ্ট এডমিনিষ্ট্ৰেটৰ্ছ আৰু ষ্টুডেণ্টৰ সৈতে ডিছকাছ কৰিছে তেওঁলোকক কেনেকুৱা প্ৰব্লেম হৈছে তেওঁলোক কেনেকুৱা কেনেকুৱা ধৰণৰ কি কি সমস্যা আছে সববোৰ ডিছকাছ কৰি লৈছিলে 100 days ধৰি যিহেতু কোঠাৰি কমিশনে প্ৰাইমেৰী টু ইউনিভাৰ্চিটিলৈকে সাঙুৰি লৈছে গোটেই অল মানে গোটেই গোটেই চিষ্টেমটো আৰু প্ৰাইমেৰীৰ পৰা সেইকাৰণে তেওঁলোকে স্কুলো গৈছে ইউনিভাৰ্চিটিও গৈছে কলেজো গৈছে আৰু 100 days তেওঁলোকে ভিজিট কৰি সেই সমস্যাখিনি জানি লৈছিলে তাৰপিছত আহিছোঁ এইটো হৈছে দ্য কমিশন ৱৰ্ক ফৰ 21 months এণ্ড ছাবমিটেড ইট ৰিপৰ্ট অন June 1966 মষ্ট ইম্পৰ্টেণ্ট হয় এই কমিশ্যনখনে কি কৰিছিলে 21 months তেওঁলোকে কাম কৰিছিলে ডেট মিনছ মানে 24 months হ'লে 2 years হয় এতিয়া 21 months মানে অলমষ্ট 2 years আৰু অলমষ্ট 2 years তেওঁলোকে কি কৰিছিলে কাম কৰিছিলে কোঠাৰি কমিশ্যনে এডুকেশ্যন চিষ্টেমটো ভাল কৰিবৰ কাৰণে উন্নত কৰিবৰ কাৰণে আৰু লাষ্টত তেওঁলোকে ৰিপৰ্টটো কেতিয়া ছাবমিট কৰিছিলে 1966 June মাহত সেইকাৰণে কোঠাৰি কমিশ্যনখন মই ফাৰ্ষ্টে লিখি দিছিলোঁ 1964 to 66 অলমষ্ট 2 years কিন্তু আপোনালোকক এইটো এইটো দিব পাৰে 21 months তেওঁলোকে সেইখনৰ ওপৰত কাম কৰিছিলে মনত ৰাখি থ'ব আপোনালোকে তেওঁ 17 মেম্বাৰ আছিলে আৰু তাৰে 5 এডুকেশ্যনিষ্ট মানে ফৰেইনাৰ আছিলে 5 দেশৰ বেলেগ বেলেগ আৰু সেইটো মনত ৰাখি থ'ব এতিয়া আহিছোঁ কোঠাৰি কমিশ্যনৰ কি কি এইম আছিলে এইম অফ দি অফ দিছ কমিশ্যন ঠিক আছে ফাৰ্ষ্টটো হৈছে ইনক্ৰিজ ইন প্ৰডাক্টিভিটি তেওঁলোকে মানে কি কৈছে যে ষ্টুডেণ্টখিনিক এনেকুৱা ধৰণৰ শিক্ষা এনেকুৱা ধৰণৰ এডুকেশ্যন প্ৰদান কৰিব লাগে যাতে তেওঁলোকে মানে কি হয় ভৱিষ্যতে গৈ পেলাই টেকনিকেল এগ্ৰিকালচাৰেল বাবিলাক টেকনিকেল এগ্ৰিকালচাৰেল আৰু মানে এইবিলাক যিবিলাক টেকন'লজিৰ লগত জড়িত এনেকুৱা ধৰণৰ কামবিলাকত তেওঁলোকে ইণ্ডাষ্ট্ৰি এনেকুৱা ধৰণৰ কামত তেওঁলোকে লাগিব পাৰে ষ্টুডেণ্টখিনি এনেকুৱা ধৰণৰ কাম কৰিব পাৰে যাতে কৰি পেলাই নেকি কৰিব পাৰে তেওঁলোকে দেশৰ যিটো গ্ৰ'থ সেই গ্ৰ'থৰ দ্বাৰা তেওঁলোকেও নিজৰ অৱদান আগবঢ়াব পাৰে আৰু তেতিয়াহে মানে কি হ'ব নেশ্যনেল ইনকাম বাঢ়িব দেশখনৰ নেশ্যনেল ইনকাম বাঢ়িব সেইটোৱে এখন দেশৰ গ্ৰ'থ সদায় ষ্টুডেণ্টৰ ওপৰত নিৰ্ভৰ কৰে এই কথাটো খুব ফ'কাছ কৰিছিলে কোঠাৰি কমিশ্যনে তো সেইকাৰণে ইনক্ৰিজ ইন প্ৰডাক্টিভিটি মানে ষ্টুডেণ্টখিনিক এনেকুৱা ধৰণৰ শিক্ষা প্ৰদান কৰিব লাগে বুজি পাইছেনে নেক্সটটো হৈছে প্ৰমটিং ছ'চিয়েল এণ্ড নেশ্যনেল ইণ্টিগ্ৰেশ্যন এইটোতো বুজি পাইছে আৰু ছ'চিয়েল নেশ্যনেল ইণ্টিগ্ৰেশ্যনৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্ব দিছিলে দেন এডুকেশ্যন এণ্ড মডাৰ্ণাইজেশ্যন এডুকেশ্যনটো মডাৰ্ণাইজেশ্যনৰ ওপৰত গুৰুত্ব দিছিলে নেক্সটটো হৈছে ডেভেলপিং ছ'চিয়েল মৰেল এণ্ড স্পিৰিচুৱেল ভেলুজ তেওঁলোকে শিক্ষাৰ মই কৈছোঁ নাই তেওঁলোকে মানে এটা পাৰ্চপেক্টিভৰ পৰা বস্তুটো নাচায় তেওঁলোকে বিভিন্ন ধৰণৰ পাৰ্চপেক্টিভৰ পৰা চায় চ' এডুকেশ্যনত মানে তেওঁলোকে কি কয় এডুকেশ্যনৰ লগতে ষ্টুডেণ্টক ছ'চিয়েল মৰেল আৰু স্পিৰিচুৱেল ভেলুজ যাতে তেওঁলোকে পায় সেইটোৰ ওপৰতো গুৰুত্ব আৰোপ কৰিছে নেক্সটটো হৈছে প্ৰভিজন ফৰ ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন ফৰ চিলড্ৰেন এজড অন 6 to 14 years চ' এইটো 6-14 বছৰ ল'ৰা ছোৱালীয়ে যাতে ফ্ৰী আৰু কম্পালচৰী এডুকেশ্যন মানে ফ্ৰী এডুকেশ্যনো পাব লাগিব আৰু কম্পালচৰী সকলোৱে পাবই লাগিব এডুকেশ্যন তাৰ ওপৰত গুৰুত্ব দিছিলে নেক্সটটো হৈছে এডপ্ট এ 3-language ফৰ্মুলা এট ষ্টেট লেভেল মানে ষ্টেট লেভেলত কি হয় এটা 3-language ফৰ্মুলা মানে কি হয় এনেকুৱা ধৰণৰ হয় ন এই বস্তুটো এনেকুৱা মানে 3-language আপোনালোকে যেতিয়া বি এড কৰিব তেতিয়া এইটো ডিটেইলছত পঢ়িব পাৰিব মই জাষ্ট এটা এনেই এটা হিণ্ট দি দিছোঁ বস্তুটো খালি মনত ৰাখিব তেওঁলোকে 3-language ফৰ্মুলাৰ ওপৰত কি কৈছিলে গুৰুত্ব আৰোপ কৰি তেওঁলোকৰ এইম আছিলে মানে এতিয়া মানে কি হয় আমি যেতিয়া
আমাৰ নিজৰ ভাৰতৰ ভিতৰতে যিকোনো এখন বেলেগ এখন মানে ষ্টেটলৈ যাওঁ তেতিয়া কি হয় বাৰু, আমি কি হয় লেংগুৱেজ প্ৰব্লেমৰ কাৰণে বহুতে মানে কি হয় ইণ্টাৰেকশ্যন কৰিব নোৱাৰোঁ, আমি কমিউনিকেট কৰিব নোৱাৰোঁ ইজনে ইজনৰ লগত, হয় ন, মানে আন্দাজি কথা ক'বলগীয়া হয়, আন্দাজি বস্তু হেৰি কৰিবলগীয়া হয়, বহুত প্ৰব্লেম হয়, মানে কমিউনিকেশ্যনত বহুত বেছি প্ৰব্লেম হয় লেংগুৱেজৰ কাৰণে আমাৰ, কাৰণ আমি নিজৰ মাডাৰ টাংটো চবেই কৈ থাকোঁ তো বাকী লেংগুৱেজ আমাৰ ডেভেলপ নহয়। সো কোঠাৰী কমিশনে সেইটোলৈকে মানে সেইটো পৰ্যন্ত গুৰুত্ব দিছে, দেখিছেনে, যাতে আমি বাহিৰত গ'লে মানে ইখন ষ্টেট সিখন ষ্টেটে যাতে কথা পাতিব পাৰে। ন' ডাউট মানে ফাৰ্ষ্টে তেওঁলোকে মাডাৰ টাঙক মানে কি হয় তেওঁলোকে নিজৰ প্ৰিফাৰেঞ্চ দিব পাৰে, ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, কিন্তু ছেকেণ্ড থাৰ্ড প্ৰিফাৰেঞ্চত তেওঁলোকে বেলেগ কিন্তু মানে লেংগুৱেজ চুজ কৰিব লাগিব। যেতিয়াকৈ আমি যদি আছামিজ ফাৰ্ষ্ট, আমিতো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ সদায় আমাৰ আছামিজ হয় কাৰণ আমাৰ মাডাৰ টাং আছামিজ হয়, তো ছেকেণ্ডটোত আমি কি কৰিব পাৰোঁ ইংলিছ ল'ব পাৰোঁ, থাৰ্ডটোত হিন্দী ল'ব পাৰোঁ, কিছুমানে ছেকেণ্ডটোত হিন্দী ল'ব পাৰে থাৰ্ডটোত ইংলিছ ল'ব পাৰে, তেনেকৈ বেলেগৰো ক্ষেত্ৰত বেলেগ সেইটো বস্তু, গম পাইছেনে, সেইকাৰণে থ্ৰী লেংগুৱেজ ফৰ্মুলা বুলি কৈছে, যাতে আমাৰ লেংগুৱেজটো আমি জানো মানে। নেক্সটটো হৈছে মেক মেথছ এণ্ড ছায়েন্স এন ইণ্টিগ্ৰেল পাৰ্ট অফ এডুকেশ্যন, এডুকেশ্যনত মানে কি হয় মেথছ আৰু ছায়েন্সটো যাতে এটা মোষ্ট ইম্পৰ্টেণ্ট পাৰ্ট হিচাপে লগাব পাৰে, এইটো গম পাইছে আৰু, আৰু এইটো কিমান মানে ভাল এটা তেওঁলোকে ডিচিশ্যন লৈছিলে, এইম লৈ লৈছিলে মানে। নেক্সটটো হৈছে প্ৰি স্কুল এডুকেশ্যন ফ্ৰম 1 to 3 years শ্বুড অলছো বি গিভেন, প্ৰি স্কুল এডুকেশ্যন দিব লাগিব কেইপৰা এবছৰৰ পৰা 3 বছৰলৈকে। নেক্সটটো হৈছে একৰ্ডিং টু দিছ কমিশ্যন দ্য ষ্ট্ৰাকচাৰেল পেটাৰ্ণ, পেটাৰ্ণ এনটো থাকি গ'ল, পেটাৰ্ণ ইজ 10+2+3, 10+2+3 মানে কি, 10 মানে 10ৰলৈকে, ক্লাছ 1ৰ পৰা ক্লাছ 10ৰলৈকে এইটো 10, দেন 2 মানে হৈছে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ, আৰু 3টো হৈছে কি ডিগ্ৰী, এইকেইটা বস্তু মানে কি হ'ব লাগে ষ্ট্ৰাকচাৰেল পেটাৰ্ণ আছিলে এইটো এইকেইটা ভৰাব লাগিব, সকলোৱে এইখিনি কৰিব লাগিব। নেক্সটটো হৈছে ডিগ্ৰী কোৰ্চ শ্বুড বি 3 years, এইটো তেতিয়াই কৈ থৈ যোৱা, ডিগ্ৰী কোৰ্চটো 3 years হ'ব লাগিব। তাৰ নেক্সটটো হৈছে দ্য এজ অফ এডমিশ্যন টু ক্লাছ 1 শ্বুড নট বি লেছ দেন 6, 6 বছৰতকৈ কমে ক্লাছ 1ত এডমিশ্যন ল'ব নোৱাৰিব, লোৱাটো উচিত নহ'ব বুলি কৈছিলে। নেক্সটটো হৈছে টু প্ৰমোট ছ'চিয়েল জাষ্টিছ দিছ কমিশ্যন ফ'কাছড অন গাৰ্লছ এডুকেশ্যন, এডুকেশ্যন অফ বেকৱাৰ্ড ক্লাছেছ, এডুকেশ্যন অফ ট্ৰাইবেল পিপল, ফিজিকেলি এণ্ড মেণ্টেলি হেণ্ডিকেপ্ড চিলড্ৰেন। এতিয়া চাওক এই কমিশ্যনখন কেলৈ বেষ্ট নহ'ব, কাৰণ কি হ'ল ছ'চিয়েল জাষ্টিছ, সামাজিক ন্যায়টো যাতে মানে হৈ থাকে, মানে কি কয় এইটো লাঘু হৈ থাকে বা সামাজিক ন্যায় যাতে সকলোৰে মাজত থাকে বৰ্তি থাকে, তাৰ কাৰণে তেওঁলোকে কি কৰিছিলে ফ'কাছ কৰিছিলে গাৰ্লছ এডুকেশ্যনৰ ওপৰত, কাৰণ আমাক আগতে ছোৱালীখিনি গম পায় আপোনালোকে সকলোৱে মানে গাৰ্লছক কেনেকুৱা ধৰণৰ ট্ৰিট কৰিছিলে, পঢ়া শুনাৰ ক্ষেত্ৰত মানে পঢ়িব নালাগে মানে এনেকুৱা নিচিনা, আৰু তেওঁলোকে ডাঙৰ হ'লে যেতিয়া বিয়া দি দিব কিবা কৰিব মানে এনেও বিয়াই দিব লাগিব, কিয় পঢ়িব লাগে, ঘৰৰ কাম কৰিব লাগে, এনেকুৱা ধৰণৰ মাইণ্ডছেট এটা আছিলে ন আগতে, তো সেইকাৰণে সেইটো নাইকিয়া কৰিবৰ কাৰণে সকলোৰে যাতে সমানে কোনো লিংগ বৈষম্যতা নথকাকৈ যাতে আগবাঢ়িব পাৰে তাৰ কাৰণে গাৰ্লছ এডুকেশ্যনৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছিলে। তেওঁলোকে এডুকেশ্যন বেকৱাৰ্ড ক্লাছেছ যিখিনি মানে কি কয় বেকৱাৰ্ড ক্লাছ থাকে যেনেকৈ ST ST OBC থাকে তেওঁলোকৰ কাৰণে, তেওঁলোকেও যাতে ন্যায় পাওক সেইকাৰণে তেওঁলোকৰ মানে এডুকেশ্যনৰ ওপৰত গুৰুত্ব দিছিলে। এডুকেশ্যন অফ ট্ৰাইবেল পিপল এইটো গম পাইছে, ট্ৰাইবেল সকলেও যাতে আগবাঢ়ি যাওক এডুকেশ্যন তেওঁলোকেও যাতে পাওক তাৰ ওপৰত গুৰুত্ব দিছিলে। ফিজিকেলি এণ্ড মেণ্টেলি হেণ্ডিকেপ চিলড্ৰেন এইটোতো গম পাইছে, শাৰীৰিকভাৱে যিখিনি সক্ষম নহয় তেওঁলোকেও যাতে এই এডুকেশ্যন পাওক তাৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছিলে, মানে সকলোৰে ওপৰত গুৰুত্ব দিছিলে, কাকো বাদ পৰি যাব দিয়া নাছিলে এইখন কমিশ্যনে, সেইকাৰণে এই কমিশ্যনখন সকলোতকৈ ভাল উৎকৃষ্ট মানে। নেক্সটটো হৈছে দ্য কোঠাৰী কমিশ্যন ৰিকমেণ্ডেড প্ৰভাইডিং ফেভাৰেবল এণ্ড এডুকেট ছাৰ্ভিচ কণ্ডিশ্যনছ ফৰ টিচাৰ্ছ। চাওক ইমান ধুনীয়াকৈ সকলোখিনি এইম লৈছে, ইয়াত মানে কি হয় অকল ষ্টুডেণ্টৰ ওপৰতো গুৰুত্ব দিলে ষ্টুডেণ্টতে ৰৈ যোৱা নাই, তেওঁলোকে টিচাৰলৈ আহিলে, কাৰণ কেলে ষ্টুডেণ্টসকলক কোনে গঢ় দিয়ে টিচাৰে, তো মেইনলি আমি টিচাৰৰ প্ৰতি ফ'কাছ কৰিব লাগিব। তো তেওঁলোকে টিচাৰৰ ক্ষেত্ৰত কি বুলি কৈছিলে যাতে টিচাৰখিনিক মানে এনেকুৱা ছাৰ্ভিচ দিয়ক, এডুকেট ছাৰ্ভিচ দিয়ক, ফেভাৰেবল ছাৰ্ভিচ দিয়ক, এনেকুৱা ধৰণৰ ছাৰ্ভিচ কণ্ডিশ্যন প্ৰভাইড কৰিব লাগে যিয়ে মানে টিচাৰসকলক কি কয় তেওঁলোকক যাতে মানে
ডেভেলপ করে আৰু বেছি ডেভেলপ করে যাতে তেওঁলোকে ভাল তেওঁলোকে নিজৰ সার্ভিসটো ভাল দিব পাৰে তেওঁলোকে যাতে ভাল ভাল ষ্টুডেণ্ট উলিয়াব পাৰে সকলোকে যাতে ভাল শিক্ষা প্ৰদান কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিছিলে নেক্সট হৈছে দা একাডেমিক ফ্রিডম অফ টিচার্স টু পারসিউ এন্ড পাবলিশ ইন্ডিপেন্ডেন্ট স্টাডিজ এন্ড রিসার্চেস মানে কি কৈছে ষ্টুডেণ্ট টিচার এজন মানে কি এখন স্কুলৰ এজন টিচার হল বুলি তেওঁ যে এখন ষ্টুডেণ্টক পঢ়াব এইটোৱে তেওঁ ডিউটি নহয় তেওঁ যদি টিচারজন এইটো তেওঁ ডিউটি হয় কিন্তু হলেও মানে তেওঁ ষ্টুডেণ্টক পঢ়োৱাৰ উপৰিও কিছুমান টিচাৰে ফাৰ্ডাৰ ষ্টাডিজ কৰিব বিচাৰে আৰু তেওঁ কিছুমান ৰিচাৰ্জ কৰিব বিচাৰে তেওঁলোকক সেই টিচাৰখিনিক যাতে তেতিয়া তেওঁলোকক মানে এটা মানে মানে নকৰিবলৈ মানে কৰিবলৈ যাতে দিয়া নহয় গম পাইছেনে কৰিবলৈ যাতে মানে দিয়ে চৰকাৰে তেওঁলোকক সেইটো মানে ফ্ৰীকৈ তেওঁলোকে যাতে তেওঁলোকে কৰিব বিচৰা ৰিচাৰ্চটো যাতে কৰিব পাৰে সেইটো মানে দিয়াৰ ওপৰত গুৰুত্ব দিছে বুজি পাইছে নহয় কি কৈছোঁ তেওঁলোকে যাতে টিচাৰখিনিও যাতে ৰিচাৰ্চ কৰিব পাৰে বা ফাৰ্ডাৰ ষ্টাডিজ কৰিব পাৰে এইটো ক্ষেত্ৰত তেওঁলোকে স্বাধীনভাৱে নিজৰ সেইখিনি কৰিবলগীয়াখিনি যাতে কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে তাৰপিছত স্পেচিয়েল এম্ফেচিছ শ্বুড বি প্লেচড অন দ্য ডেভেলপমেণ্ট অফ এডুকেশ্যন ফৰ এগ্ৰ' এণ্ড ইণ্ডাষ্ট্ৰি মই এগ্ৰ' শ্বৰ্টকাটত লিখিছোঁ এইটো এগ্ৰিকালচাৰ হ'ব এগ্ৰিকালচাৰ এণ্ড ইণ্ডাষ্ট্ৰি মানে কোঠাৰী কমিশ্যনে মানে স্পেচিয়েলি ফ'কাছ কৰে কি জানেনে তেওঁলোকে যাতে পঢ়োৱা এডুকেশ্যনটোৰ ভিতৰত এগ্ৰিকালচাৰ আৰু ইণ্ডাষ্ট্ৰিৰ ওপৰত মেইনলি যাতে পঢ়ায় কাৰণ কেলৈ জানেনে আমাৰ দেশখন যিহেতু কৃষি মানে কৃষি প্ৰধান দেশ গতিকে আমাৰ মানে দেশখনত কি হয় এইবিলাক এগ্ৰিকালচাৰটো মষ্ট ইম্পৰ্টেণ্ট হয় গম পাইছেনে সেইকাৰণে এগ্ৰিকালচাৰৰ ওপৰত আৰু ইণ্ডাষ্ট্ৰিৰ ওপৰত কাৰণ কেলৈ এখন দেশৰ ডেভেলপমেণ্ট বেছিকৈ এই মানে ইণ্ডাষ্ট্ৰিয়েল যদি এইবিলাক মানে ডেভেলপ হৈ যায় তো নেশ্যনেল ইনকামো বাঢ়ে গতিকে ইণ্ডাষ্ট্ৰিৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছিলে এগ্ৰিকালচাৰ আৰু ইণ্ডাষ্ট্ৰিৰ ওপৰত মেইনলি ফ'কাছ কৰিছিলে নেক্সটটো হৈছে Immediate steps should be taken for the production of high quality textbook for schools and universities. Frequent changes of textbook should be avoided and their prices should be low. এইটো বুজি পাইছে টেক্সটবুকৰ যাতে প্ৰাইচটো ল' হয় তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে আৰু ফ্ৰিকুৱেণ্ট চেঞ্জেছ যাতে টেক্সটবুকৰ নহয় বেছিকৈ সালসলনি হৈ থাকিলেও প্ৰব্লেম হয় ন এইটোৰ ওপৰত গুৰুত্ব দিছিলে তাৰপিছতে ইমিডিয়েট ষ্টেপছ শ্বুড বি টেকেন ফৰ দ্য প্ৰডাকশ্যন অফ হাই কোৱালিটি টেক্সটবুক ফৰ স্কুলছ এণ্ড ইউনিভাৰ্চিটিজ এইটোতো বুজি পাইছে আপোনালোকে এইটোতো আৰু মোক ক'ব নালাগে খালি মই মানে বস্তুটো এনেকৈ লিখি দিছোঁ যাতে ইয়াৰ পৰাই বহুত কুৱেশ্যন ওলাব যাতে আপোনালোকে এটেম্প কৰিব পাৰে নেক্সটটো হৈছে গেমছ এণ্ড স্পৰ্টছ শ্বুড বি ডেভেলপ অন এ লাৰ্জ স্কেল উইথ দ্য অবজেক্ট অফ ইম্প্ৰুভিং দ্য ফিজিকেল ফিটনেছ এণ্ড স্পৰ্টছমেনশ্বিপ অফ দ্য এভাৰেজ ষ্টুডেণ্ট এজ ৱেল এজ অফ দোজ হু এক্সেল ইন দিছ ডিপাৰ্টমেণ্ট চাওক ইমান বেছি ভাল এখন মানে কমিশ্যন আছিলে যে তেওঁলোকে চব মই কৈছোঁ যে অলৰাউণ্ড ডেভেলপমেণ্টৰ ওপৰত গুৰুত্ব দিছিলে এনেকৈ ক'ব লাগিব এটা বাক্য যে অলৰাউণ্ড ডেভেলপমেণ্টৰ ওপৰত গুৰুত্ব দিছিলে কাৰণ পঢ়া ক্ষেত্ৰতেই নহয় তেওঁলোকে মৰেল স্পিৰিচুৱেল এইবিলাকো ডেভেলপ কৰাৰ ওপৰত গুৰুত্ব দিয়ে লগতে কি কৈছিলে গেমছ এণ্ড স্পৰ্টছ শ্বুড বি ডেভেলপ অন এ লাৰ্জ স্কেল উইথ দ্য অবজেক্ট অফ ইম্প্ৰুভিং দ্য ফিজিকেল ফিটনেছ ফিজিকেল ফিটনেছৰ ওপৰতো গুৰুত্ব দিছিলে আৰু মানে তেওঁলোকে এইটো কথা ভাবিছিলে যে ফিজিকেলি ফিট হ'লেহে এজন ল'ৰা বা ছোৱালীয়ে ধুনীয়াকৈ পঢ়াত মন দিব পাৰিব পঢ়িবলৈ মন যাব তো ফিজিকেলি ফিট হ'ব লাগিব মেণ্টেলি ফিট হ'ব লাগিব সেইটোৰ ওপৰত তেওঁলোকে খুব বেছি গুৰুত্ব দিছিলে পৰীক্ষাত কুৱেশ্যন আহিব পাৰে দেন লাষ্টটো হৈছে পাৰ্ট টাইম এডুকেশ্যন এণ্ড কৰেছপণ্ডেঞ্চ কোৰ্চেছ শ্বুড বি ডেভেলপড অন এ লাৰ্জ স্কেল পাৰ্ট টাইম এডুকেশ্যন এণ্ড কৰেছপণ্ডেঞ্চ কোৰ্চেছ শ্বুড বি গিভেন ডেট মিনছ ইয়াত কি কৈছে কোঠাৰী কমিশ্যনে মানে এনেকুৱা ধৰণৰ ষ্টেপো লৈছিলে কাকো বাদ পৰি যাব দিয়ে নাই কিছুমানে যদি ছাৰ্ভিচ কৰি আছে মানে ইন ছাৰ্ভিচ হৈ আছে তেতিয়াহ'লে তেওঁলোকেও যাতে কিবা মানে অকল ছাৰ্ভিচ বুলিয়ে নহয় যিকোনো বেলেগ কিবা কাম কৰিছে কিবা কৰিছে যাৰ কাৰণে আধাতে মানে পঢ়াটো এৰি দিবলগীয়া হ'ল তেওঁলোকে যাতে নিজৰ পঢ়াটো কণ্টিনিউ কৰিব পাৰে তাৰ কাৰণেও কি কৰিছিলে ষ্টেপ লৈছিলে বা তাৰ কাৰণে বিভিন্ন ধৰণৰ মানে পদক্ষেপ লৈছিলে মানে সেইটো কথা আৰু সেইটো যাতে সোমাইছে তেওঁলোকে যাতে মানে তেওঁলোকক যাতে এনেকুৱা ধৰণৰ মানে পাৰ্ট টাইম এডুকেশ্যনটোৰ কাৰণে সুবিধা কৰি দিয়া হয় কৰেছপণ্ডেঞ্চ এডুকেশ্যন কোৰ্চবিলাক তেওঁলোকক দি তেওঁলোকক যাতে তেওঁলোকৰ যিটো আধাতে এৰি আহিছে এইটো যাতে পূৰ কৰা হয় তাৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে মুঠতে মানে গোটেইখিনিৰ ওপৰত গুৰুত্ব দিছিলে একমাত্ৰ কোঠাৰী কমিশ্যনে গম পাইছে তেতিয়াৰ পৰা এডুকেশ্যন ছিষ্টেমটো আমাৰ লাহে লাহে ডেভেলপ হ'বলৈ লৈছিলে তো সেইকাৰণে বেষ্ট কমিশ্যন হৈছে কোঠাৰী কমিশ্যন
আৰু এইটো ভিডিও মোষ্ট ইম্পৰ্টেণ্ট বুলিয়ে ক'ম মই কাৰণ কেলৈ চাওক মই বাৰে বাৰে কৈছোঁ পইণ্টত যিবোৰ বস্তু দিব পাৰি মই দিওঁ কিন্তু এইটো বস্তু মানে আপোনালোকে এনেকৈ যদি পাৰে প্লিজ নোট ডাউন কৰি ল'ব যাতে আপোনালোকে যিহেতু বি এড কৰিব বি এডৰ মানে যেতিয়া বি এড কৰি থাকিব তেতিয়াও তাত কোঠৰী কমিশ্যনৰ বিষয়ে পঢ়িব পাব তেতিয়াও আপোনালোকৰ লাভ হ'ব অকণমান হিণ্ট আৰু যি হ'লেও তাৰপিছত এতিয়া ভাবিছোঁ বি এড এণ্ট্ৰেঞ্চ বা টেটৰ কাৰণে বা যিকোনো কাৰণে এনেকুৱা ক্ষেত্ৰত মানে কোঠাৰী কমিশ্যনে ইমানখিনিয়ে চাফিচিয়েণ্ট মানে বস্তুটো যেতিয়া আপোনালোকে ডিটেইলছত অলপ জানি থ'ব নহয় যেনেকুৱা কুৱেশ্যনে আহক একদম মানে পাৰিবই আৰু কোনো কথাই নাই সেইটো কাৰণে বাকী ভিডিঅ'টো আজি ইমানেই আছিলে আৰু শেষলৈকে চোৱাৰ কাৰণে থেংক ইউ আৰু এটা কথা কওঁ মই ভিডিঅ' মানে যি তিনি ধৰণৰ দিয়াই হৈছে মানে কি ছায়েন্সৰ ডেটত বা আজি কোঠাৰী কমিশ্যন দিছোঁ কাৰণ বহুতে কমেণ্ট কৰি আছে যে বা দিয়ক দিয়ক এক্সাম পালেহি সেইটো কাৰণে মই এইকেইটা উলিয়াই দিলোঁ নেক্সট আকৌ কি ভিডিঅ' লাগে সবচে বেছি সেইকাৰণে আপোনালোকে কমেণ্ট কৰিব যে এইটো ভিডিঅ' দিয়ক বুলি দেই তেতিয়া মই এইটো ভিডিঅ' দিম তো আজি ভিডিঅ'টো ইমানেই আছিলে থেংক ইউ